Ho usato la room, potevano. গুড নাইট আদিব সকলৰ আগতে মই গুড নাইটটো কৈ দিলোঁ আপোনালোকক ৰাইজ। বেয়া নাপাবতো, এনে ট্ৰাই কৰি আছোঁ যে ইউটিউবত কেনেকৈ মানুহে লাইভত সোমায়। মই নাজানো দেই, বেয়া নাপাব, এনে কৰি আছোঁ। লাইভ বস্তুটো মই বুজি নাপাওঁ যে ইউটিউবৰ লাইভ বস্তুটো কি হয় আচলতে। এই বস্তুটো চাই মই বহুতখিনি শিকি ল'লোঁ, হয় নহয়, এনেকুৱা নে? হয় হয় হয়, আচলতে মোৰ লগৰীয়া এজন আছিলে, মই হ'লোঁ চেবুল এক সাদুল্লা। মই সাতৰীয়া এখন গাঁও অসমৰ যোৰহাটত গৈছিলোঁ। তাতে যোৱাৰ পাছত এটা ঘৰ পালোঁ, পলিংগৰ কাৰণত গৈছিলোঁ। তাতে মানে এনেকুৱা মানুহ হয়, খেচৰা মানুহ। তাৰ সেইখনৰ তাইৰ মই বদনাম কৰা নাই। এনে পাহাৰৰ জংঘলৰ মাজতে এখন গাঁৱৰ আছে, যিখন ঘৰত এনেকুৱা ধুনীয়া মানুহ নাথাকে তাতে, এই ঘৰত। তথাপি ঘৰখন চাবলৈ অলপ ভিতৰটো ধুনীয়া।